আজি সুধাকণ্ঠ ডক্টর ভূপেন হাজৰিকাদেৱৰ উপজা দিন। গীতে মাতে বৰেণ্য ব্যক্তিগৰাকীক খৰিব ৰাজ্যবাসীয়ে। আজিৰ দিনটোত নিমাওমাও পৰিৱেশ কাজিৰঙাৰ পুথুৰিত থকা ভূপেন দাৰ মৰমৰ বাসগৃহতী। ভূপেন দাৰ বাসগৃহৰ চোৱা চিতাৰ দায়িত্বত থকা হুৰেণ নেওগে ধূপবন্তি জ্বলাই স্মৰণ কৰিছে সুধাকণ্ঠক। উল্লেখযোগ্য যে 1958 চনতে ভূপেন দাই পুথুৰিত নিৰ্মাণ কৰা বাসগৃহটিৰ বৰ্তমানৰ অৱস্থা অত্যন্ত দুখ লগা। সুধাকণ্ঠৰ বিভিন্ন স্মৃতি বিজড়িত বাসগৃহটিৰ সংৰক্ষণৰ সম্বন্ধে অসম বিজেপিৰ প্ৰথমটো কাৰ্যালয়ৰ প্ৰথমখন কেবিনেটতে সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল। ভাঙি উলি গৈছে বাসগৃহটোৰ বেৰ, কিন্তু অসমীয়াৰ প্ৰাণৰ ব্যক্তিগৰাকীৰ স্মৃতি সুন্দৰভাৱে ৰখাটো চৰকাৰৰ দায়িত্ব আছিল, যদিও এই ক্ষেত্ৰত চূড়ান্ত উদাসীন চৰকাৰী পক্ষৰ। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু স্থানীয় বিধায়ক তথা মন্ত্ৰী কেশৱ মহন্ত উপস্থিত হৈছিল বাসগৃহটি, কিন্তু আজিও পুথুৰিৰ সুধাকণ্ঠৰ বাসগৃহটি তথা স্মৃতি বিজড়িত কোনো সমল সংৰক্ষিত নহল। সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ পুথুৰিৰ বাসগৃহটি 1974 চনৰে পৰা চোৱা চিতা কৰি আহিছে সুৰেণ নেওগ নামৰ লোকজনে। আজি সেই তেখেতৰ জন্মদিনটোতেই আৰু এটা কথা চৰকাৰক অনুৰোধ কৰিবলৈ বিচাৰিছোঁ। মাজুলী যেতিয়া পহিলা কেবিনেট বহিছিল এই বিজেপি চৰকাৰৰ, তেতিয়াই তেখেতসকলে মাজুলীৰ পৰা আহি কুঠৰী ভূপেন দাৰ ঘৰত এখন ৰাজহুৱা মিটিং দিছিলে আৰু সেই মিটিঙতেই তেখেতসকলে কৈছিলে যে আমি ভূপেন হাজৰিকাৰ ঘৰটো সংৰক্ষণৰ দায়িত্ব আমি লৈছোঁ। তেতিয়া ময়ো আনন্দিত হৈছিলোঁ, কিন্তু যেনেকৈ ক'লে কিন্তু আজি পৰ্যন্ত একোখিনি আগবঢ়া মই নেদেখিলোঁ। এতিয়া শেষ মুহূৰ্তত এটাই কথা, আজি আমাৰ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী ডাঙৰীয়া, তেখেতে ভাৰতৰ ভিতৰত এজন সৰ্বশ্ৰেষ্ঠ মুখ্যমন্ত্ৰী, তেখেতে কৰোঁ বুলিলে এই কৰ্মখিনি অতি সোনকালে আগবাঢ়ি যায়, আৰু এই কৰ্মখিনি যদি তেখেতে কৰিব পাৰে তেখেতে বহুত আশীৰ্বাদ পাব ভূপেন হাজৰিকাৰ, আৰু পিছ মুহূৰ্তত অসমৰ ৰাইজেও তেখেতক বহুতখিনি শলাগ ল'ব। কাৰণ এই ভূপেন দাৰ কাৰণত আজি অসমৰ মানুহ নহয় বিশ্বৰ মানুহেই অহা যোৱা কৰি থাকে এই ৰাস্তাত। তেওঁলোকেও সময় গতিকত বহুতজন ব্যক্তিকে মই লগ পাইছোঁ আহি এই ভগা চিগা ঘৰটোকে চাই, আৰু এই মূৰ্তিটোৱে তেখেতসকলে একোটা সেৱা কৰি যায়। কাৰণ সেই সেৱাটোৰ মূল্যটো যাতে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই সকলোকে সন্মান ৰাখি পেলাই এই কৰ্মখিনি তেখেতৰ চিনস্বৰূপে অতি সোনকালে কৰিলে আমি অনুৰোধ কৰিছোঁ আৰু আমি সুখী হ'ম। এই ঘৰটোৰ পৰিৱেশ এবাৰ জৰাজীৰ্ণ, পিছফালে বেৰ দুৱাৰ চব খহি গ'ল, মাজতে এবাৰ চোৰ সোমালে, তেতিয়াও মই থানাটো এণ্ট্ৰি দিছিলোঁ, থানাৰ পৰা মই প্ৰমাণ পত্ৰ লৈ পেলাই ৰাখিছোঁ, কিন্তু সেইবিলাকটোতো একোৱেই নহ'লেই। আৰু পিছ মুহূৰ্ততে এতিয়া আজি মই এটাই কথা বিচাৰিছোঁ যে যিজন সৰ্বভাৰতৰ ভিতৰত শ্ৰেষ্ঠ এজন মুখ্যমন্ত্ৰী ডাঙৰীয়া থাকোঁতে এই ঘৰখন এনেকৈ পৰি থাকিব নালাগিছিলে, ইয়াৰ এটা অতি সোনকালে সুব্যৱস্থা কৰাহেঁতেন, তেখেতে ভূপেন দাৰ ফালৰ পৰাও আশীৰ্বাদ পালেহেঁতেন, অসমৰ ৰাইজৰ ফালৰ পৰাও শলাগ পালেহেঁতেন যে আমাৰ ভূপেন দাৰ ঘৰখন হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ দিনত কাজিৰঙাৰ ঘৰখন উজ্বলি উঠিলে বুলি শলাগ ল'লেহেঁতেন।